হাই এভৰিৱান, মোৰ অন্য এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ মোৰ ভিডিঅ'টো চাই ভাল পাব। বহুত দিনৰ পৰা ছোৱালীয়ে কৈ আছে মামা ঘৰলৈ যাওঁ। যিহেতু তাইক 1 তাৰিখৰ পৰা নতুনকৈ এডমিশ্যন দিছোঁ, গতিকে এতিয়া স্কুল ক্ষতি কৰিবলৈ মোৰ ভাল নালাগে, যিহেতু নতুনকৈ গৈছে। আৰু ভাবিলোঁ শুক্ৰবাৰ, শনিবাৰ, দেওবাৰ এই 3টা দিন অফ আছে তাই স্কুল। ভাবিলোঁ মাহঁতৰ ঘৰলৈকে যাওঁ। আৰু এয়া দেখিছে নহয়, বা মই আহি আছোঁ মাহঁতৰ ঘৰলৈ। ভনীয়েকক লগ পাই তাই ইমান বেছি ফূৰ্তি পায় নহয়, কি ক'ম আৰু দুইজনী লগ পাই। আৰু বা ছোৱালীজনীয়ে লিপষ্টিক লগাই আহিছিল। মোৰ ছোৱালীজনীয়ে লিপষ্টিক নলগোৱাৰ কাৰণে তাই মোক কৈ আহিছে, মা ভনীয়ে ইমান ধুনীয়াকৈ লিপষ্টিক লগালে, তুমি মোক লিপষ্টিক লগাই নিদিলা। সেইকাৰণে ভনীয়েকৰ ওঠখনৰ পৰাই চুমা এটা খাই লিপষ্টিক অকণমান লগাই লৈছিলে। আৰু তাইক চাওকচোন ইমান মৰম লাগিছে, তাই একদম ষ্টাইলত 1 নম্বৰ, মোৰ দৰে। আৰু এয়া ঘৰ আহি পাই ৰাতি চাহপানী খাই উঠিলোঁ সন্ধিয়া। আৰু এয়া দাদা ল'ৰাটো দেখিছে নহয়, সি একদম ছোৱালীৰ দৰে। এই আউটফিটটো যে তাৰ ড্ৰেছটো তাই বায়েকে বনাই দিছে। এয়া মোৰ স্কাৰ্ফখনে তাৰ ব্লাউজটো বনাই দিছে। আৰু এয়া বৰমাইকৰ মেখেলা চাদৰ এযোৰ পিন্ধাই খুব ধুনীয়াকৈ সিহঁতে নাচি আছে। আৰু গোটেইখিনি যেতিয়া ল'ৰা ছোৱালী লগ লাগে, সিহঁতে বিৰাট ফূৰ্তি কৰে। ডেক লগাই মই কপিৰাইট লাগে বুলি মই ভইচ অভাৰ কৰিলোঁ ভিডিঅ'টো অকণমান। আৰু এয়া দেখিছে তাৰ নাচ কেনেকুৱা। সি মানে ছোৱালীতকৈ ল'ৰাতকৈ ছোৱালী হৈ থাকি আৰু এনেকৈ আমাৰ ৰাতি সাজ খাব হৈ গ'ল। এয়া মা বনালে মাংস, আৰু এয়া বা বনাইছিলে কচু ভাজি, আৰু এয়া বৌয়ে বনাইছিলে কণী তৰকাৰী। মই যিহেতু মাংস গ্ৰেভিহে খাওঁ, গতিকে মই ভাত খালে মোক কণী এটা দিয়েই। আৰু এনেকৈ ভাতকেইটা খাই হ'ল। আৰু আমাৰ মাহঁতৰ ঘৰৰ সন্মুখতেই, একে দুৱাৰমুখতেই গোঁসাই ঘৰ ভাগ আছে। আপোনালোকক ৰাতিৰ ভিউটো অকণমান দেখাই দিছোঁ। বিৰাট ধুনীয়া লাগে গোঁসাই ঘৰটো দেখিলে। আৰু তাতোতকৈ ভাল লগা বস্তুটো কি জানেনে, মাহঁতৰ ঘৰৰ গোঁসাই ঘৰটোৰ সন্মুখতে এজোপা ফুল আছে। এই ফুলজোপাহে একচুৱেলি মই আপোনালোকক দেখাবৰ কাৰণে ক্লিপটো ল'লোঁ ৰাতি। চাওকচোন ইমান ধুনীয়াকৈ ডাল ভৰি ভৰি ফুলজোপা লাগিছে নহয়, মনটো কিবা এটা ভাল লাগি গৈছে। আৰু মোৰ মিনি ব্লগটো আজি ইমানতেই সামৰিছোঁ। আশা কৰোঁ আপোনালোকে যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু যদি ফেচবুকত চাইছে প্লিজ ফ'ল' কৰি দিব।